অবশেষত ভাল খবৰটো আহিল। জালা মাতৃ হল। নামিবিয়াৰ পৰা অনা চিতা জালাই তিনিটা পোৱালি জন্ম দিলে। মধ্যপ্ৰদেশৰ পুনৰ ৰাষ্ট্ৰীয় উদ্যানত নামিবিয়াৰ চিতাই বংশ বৃদ্ধি কৰিলে। কেইসপ্তাহমান পূৰ্বে নামিবিয়াৰ পৰা অনা চিতা আশায়ো এটা পোৱালি জন্ম দিছিল। ছ'চিয়েল মিডিয়া হেণ্ডেল এক্স যোগে পৰিৱেশ মন্ত্ৰী ভূপেন্দৰ যাদৱে জালাৰ তিনিটা পোৱালিৰ এটা ভিডিঅ'ৰ সৈতে এটা পষ্টেৰে চিতাৰ বংশ বৃদ্ধিৰ খবৰ দিয়াৰ লগতে সমগ্ৰ দেশৰে প্ৰকৃতি প্ৰেমীক জনালে অভিনন্দন। পুনৰ চিতাৰ বংশ বৃদ্ধিয়ে সমগ্ৰ দেশৰ বাবেই সুসংবাদ কঢ়িয়াই আনিছে, কাৰণ 1951 চনতেই দেশৰ পৰা চিতাবাস নোহোৱা হৈ পৰিছিল। এসময়ত চিতাৰ বিচৰণভূমি ভাৰতত পুনৰ চিতাৰ বংশবৃদ্ধিৰ বাবে 2022 চনত কেন্দ্ৰীয় চৰকাৰে এটা ব্যয়বহুল প্ৰকল্পৰ জৰিয়তে নামিবিয়াৰ পৰা চিতা কঢ়িয়াই আনিছিল। 2022 চনৰ 17 ছেপ্টেম্বৰত নামিবিয়াৰ পৰা প্ৰথমেই অনা হৈছিল 8টা চিতা। ইয়াৰে 5জনী মাইকী আৰু 3টা আছিল মতা চিতা। পৰৱৰ্তী সময়ত 2023 চনৰ ফেব্ৰুৱাৰীত দক্ষিণ আফ্ৰিকা দেশখনৰ পৰা অনা হৈছিল 12টাকৈ চিতা। ইয়াৰে 5জনী আছিল মাইকী আৰু 7টা চিতা মতা। কিন্তু নামিবিয়াৰ চিতা মধ্যপ্ৰদেশৰ ৰাষ্ট্ৰীয় উদ্যানখনৰ পৰিৱেশত জীয়াই থকাটো হৈ পৰিছিল প্ৰত্যাহ্বান। 2023 চনৰ মাৰ্চৰ পৰা এই পৰ্যন্ত 7টা প্ৰাপ্তবয়স্ক আৰু 3টা পোৱালী চিতাৰ মৃত্যু হৈছে। ব্যয়বহুল প্ৰকল্পটোৰ জৰিয়তে সুদূৰ নামিবিয়াৰ পৰা অনা চিতাৰ ইটোৰ পিছত সিটো মৃত্যু হোৱাত 2023 চনৰ মেত উচ্চতম ন্যায়ালয়ে বিষয়টোত উদ্বিগ্নতা প্ৰকাশ কৰি চিতাৰ মৃত্যুৰ কাৰণ সন্দৰ্ভত পুংখানুপুংখ প্ৰতিবেদন দাখিলৰ নিৰ্দেশ দিছিল। চৰকাৰৰ ব্যয়বহুল প্ৰকল্পটো ফলপ্ৰসূ নোহোৱাৰ অভিযোগ তুলি চৰকাৰক সমালোচনা কৰিছিল বহুজনে। তাৰ মাজতে সপ্তাহৰ ভিতৰতে চিতাৰ 4টাকৈ পোৱালীৰ জন্ম তথা চিতাৰ বংশ বৃদ্ধিয়ে স্বাভাৱিকতে কঢ়িয়াই আনিছে আশাৰ বতৰা। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। অৱশেষত ভাল খবৰটো আহিল। জালা মাতৃ হল। নামিবিয়াৰ পৰা অনা চিতা জালাই 3টা পোৱালি জন্ম দিলে। মধ্যপ্ৰদেশৰ পুনৰ ৰাষ্ট্ৰীয় উদ্যানত নামিবিয়াৰ চিতাই বংশ বৃদ্ধি কৰিলে। কেইসপ্তাহমান পূৰ্বে নামিবিয়াৰ পৰা অনা চিতা আশায়ো এটা পোৱালি জন্ম দিছিল। ছ'চিয়েল মিডিয়া হেণ্ডেল এক্স যোগে পৰিৱেশ মন্ত্ৰী ভূপেন্দৰ যাদৱে জালাৰ 3টা পোৱালিৰ এটা ভিডিঅ'ৰ সৈতে এটা পষ্টেৰে চিতাৰ বংশ বৃদ্ধিৰ খবৰ দিয়াৰ লগতে সমগ্ৰ দেশৰে প্ৰকৃতি প্ৰেমীক জনালে অভিনন্দন। পুনৰ চিতাৰ বংশ বৃদ্ধিয়ে সমগ্ৰ দেশৰ বাবেই সুসংবাদ কঢ়িয়াই আনিছে, কাৰণ 1951 চনতেই দেশৰ পৰা চিতাবাস নোহোৱা হৈ পৰিছিল। এসময়ত চিতাৰ বিচৰণভূমি ভাৰতত পুনৰ চিতাৰ বংশবৃদ্ধিৰ বাবে 2022 চনত কেন্দ্ৰীয় চৰকাৰে এটা ব্যয়বহুল প্ৰকল্পৰ জৰিয়তে নামিবিয়াৰ পৰা চিতা কঢ়িয়াই আনিছিল। 2022 চনৰ 17 ছেপ্টেম্বৰত নামিবিয়াৰ পৰা প্ৰথমেই অনা হৈছিল 8টা চিতা। ইয়াৰে 5জনী মাইকী আৰু 3টা আছিল মতা চিতা। পৰৱৰ্তী সময়ত 2023 চনৰ ফেব্ৰুৱাৰীত দক্ষিণ আফ্ৰিকা দেশখনৰ পৰা অনা হৈছিল 12টাকৈ চিতা। ইয়াৰে 5জনী আছিল মাইকী আৰু 7টা চিতা মতা। কিন্তু নামিবিয়াৰ চিতা মধ্যপ্ৰদেশৰ ৰাষ্ট্ৰীয় উদ্যানখনৰ পৰিৱেশত জীয়াই থকাটো হৈ পৰিছিল প্ৰত্যাহ্বান। 2023 চনৰ মাৰ্চৰ পৰা এই পৰ্যন্ত 7টা প্ৰাপ্তবয়স্ক আৰু 3টা পোৱালী চিতাৰ মৃত্যু হৈছে। ব্যয়বহুল প্ৰকল্পটোৰ জৰিয়তে সুদূৰ নামিবিয়াৰ পৰা অনা চিতাৰ ইটোৰ পিছত সিটো মৃত্যু হোৱাত 2023 চনৰ মেত উচ্চতম ন্যায়ালয়ে বিষয়টোত উদ্বিগ্নতা প্ৰকাশ কৰি চিতাৰ মৃত্যুৰ কাৰণ সন্দৰ্ভত পুংখানুপুংখ প্ৰতিবেদন দাখিলৰ নিৰ্দেশ দিছিল। চৰকাৰৰ ব্যয়বহুল প্ৰকল্পটো ফলপ্ৰসূ নোহোৱাৰ অভিযোগ তুলি চৰকাৰক সমালোচনা কৰিছিল বহুজনে। তাৰ মাজতে সপ্তাহৰ ভিতৰতে চিতাৰ 4টাকৈ পোৱালীৰ জন্ম তথা চিতাৰ বংশ বৃদ্ধিয়ে স্বাভাৱিকতে কঢ়িয়াই আনিছে আশাৰ বতৰা। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।